বিতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাছ। চাহ খাও। ইহঁত দুটা ক'ত? ই অপু টিউচনলৈ গ'ল। আৰু টিকু? সি ৰাতি দেৰিকৈ শুইছে। কিয়? নেটত বোলে কিবা চাৰ্চ কৰিবলগীয়া আছিল। অঁ, তাৰ মানে সি এতিয়া উঠাই নাই। ক'লোৱেই দেখোন, সি ৰাতি বহুত দেৰিকৈ শুইছে। সি কেতিয়া শুইছে মই জানো সুধিছো? আপোনাৰ যে কথা আৰু, দেৰিকে শুলে উঠোতেতো দেৰি হবই। তাতকে একেষাৰে সি উঠা নাই বুলি নকৈ সি দেৰিকে উঠা কথাটো জাষ্টিফাই কৰি আছা কিয়? ল'ৰা ডাঙৰ হৈছে, দুবছৰে হ'ল এম চি এ কমপ্লিট কৰা, আজি বাদে কালিলে সংসাৰী হ'ব। তাৰ মানে ল'ৰাক পঢ়াই শুনাই ডাঙৰ দীঘল কৰি এতিয়া উদঙীয়া গৰু কৰি এৰি দিব লাগিব। আপুনিও যে আৰু কি বৰ বলকি থাকে নহয়। তাৰ মানে তুমি ক'ব খোজা নেকি? মই একো ক'ব খোজা নাই, আপুনিহে সৰু কথা এটাকে লৈ পেঘিনি আছে। আচৰিত, মোৰ চকুলে চাই কথা নকোৱা মানুহজনীয়ে আজি ল'ৰাৰ বদ অভ্যাস এটাক জাষ্টিফাই কৰিবলৈ গৈ তুমি মোৰ লগত তৰ্ক কৰিছা? আপুনি কিয় তেনেকৈ কৈছে? যোৱা 27 বছৰে তুমি মোৰ লগত সংসাৰ কৰি নুবুজিলা, মোৰ ক্ষেত্ৰত তুমি বলকি থকা পেগিনাই থকা আদি শব্দ ব্যৱহাৰ কৰিব নোৱাৰা। জানো, কিন্তু জানা যদি কৈছিলা কিয়? চৰি, ভুল হৈ গ'ল, হ'বতো। তোমাৰ ভুল শুধৰাবলৈ গ'লে মই চিঞৰ বাখৰ কৰিব লাগিব, এই পৰিৱেশটো নষ্ট হ'ব। আপুনি মই তোমাৰ বৰপুত্ৰৰ শান্তিৰ টোপনিত ব্যাঘাত জন্মাব খোজা নাই। হেৰি, চাহকাপ নোখোৱাকে চাহ। হেৰি শুনকচোন, হেৰি হ'ল আৰু আজি দিনটোলৈ চাহ ভাত পিছে পিছে লৈ অভিমান ভাঙি ফুৰোতেই যাব। মোৰো যে ফটা মুখখন নহয়। কিনো ভাৱনা বিভোৰ হৈ আহিছে হে? এই কিবা এটা চিন্তা কৰি কৰি আহি আছিলোঁ। দেখোঁতে গম পাইছোঁ নহয় কিবা এটা চিন্তা কৰি আহিছে। পিছে কি চিন্তা কৰিছে? চিন্তা গম্ভীৰ বুজিছে, ক'ব পৰা বিধৰণে? কণ্ডল কণ্ডল গৃহ কণ্ডল। ল'ৰাই আন্দোলন কৰিছে, বাইক কিনি নিদিলে বোলে খোৱা বোৱা পঢ়া শুনা সকলো বন্ধ। আপোনাৰ ল'ৰা, সি দেখোন ভাল ল'ৰা, মেট্ৰিকতো ভাল ৰিজাল্ট কৰিছে। এই তাতেইতো গণ্ডগোল, পৰীক্ষাত ভালকৈ পাছ কৰিলে বাইক এখন কিনি দিম বুলি কমিটমেণ্ট কৰিছে। এই ৰ'বচোন ৰ'ব, সি জানো হায়াৰ ছেকেণ্ডেৰী নহয়, তাৰতো 18 বছৰ হোৱা নাই, লাইচেঞ্চখন ক'ৰ পৰা পাব? এ কিমান বুজালো, নুবুজে, কেনেকৈ বুজিব? একমাত্ৰ সন্তান নহয় জানো, এই লগতে মাকেও উজান দিছে যে। এৰা, সমস্যা কিছু গম্ভীৰেই দেখিছোঁ। এই যোৱা বছৰৰ পৰা কাম কৰিছে, কিবাকৈ বুজাই বঢ়াই ৰাখিছিলোঁ। এতিয়া তাৰ লগৰ যে সেই অৰ্ণৱ, সি বাইক কিনিলে, আজি বোলে পাৰ্টি দিব, গতিকে আমাৰ ইয়াৰ বহি থাকিব। তাৰমানে আপুনিও ল'ৰাক বাইক কিনি দিব লাগিব? উপায় নাই, উপায় নাই, মাকেও নুবুজে, ল'ৰাইও নুবুজে। অৰি, এই যুগৰ পৰিৱৰ্তন বুজিছে, আপোনাৰ আৰু মোৰ সেইদিন নাই নহয়। এই শইকীয়া, ইমান চিন্তা কৰি থাকিব নালাগে বুজিছে, মই আহিলোঁ। অঁ, যক যক। কিয় নুবুজিম? তোমালোকেহে নুবুজা? নুবুজো, তহঁতৰ মতে মই তহঁতক নুবুজো, দেউতাৰৰ মতে মই দেউতাৰক নুবুজো। তহঁতে কেতিয়াবা মোৰ সমস্যা বুজিবলৈ চেষ্টা কৰিছনে? সমস্যা নহয়নো কি? সৰুৰে পৰা দেউতাৰে তহঁতক যি আদৰ্শৰে ডাঙৰ দীঘল কৰিছে, তহঁত সদায় তেনেকৈ থকাটো তেওঁ বিচাৰে। আমিনো বাৰু কেতিয়া দেউতাৰ বিৰোধিতা কৰিলোঁ? কৰিছ, দেউতাৰে তেনেকৈয়ে ভাবিছে। দেউতাইনো বিচাৰে কি? দেউতাৰ মতে তহঁতে সোনকালে ৰাতি বিচনা ল, আৰু ৰাতিপুৱা সোনকালে উঠ, আৰু একেলগে ব্ৰেকফাষ্ট কৰি নিজৰ নিজৰ কামত লাগি যা। তাৰমানে মই আজি শুই উঠোঁতে দেৰি হোৱা কাৰণে? তই কালিও দেৰিকৈ উঠিছ। মা, তুমিতো জানাই মই যিটো জবৰ কাৰণে এপ্লাই কৰিছোঁ তাৰ ইণ্টাৰভিউৰ কাৰণে মই প্ৰিপেৰেশ্যন কৰি আছোঁ। কৰ, প্ৰিপেৰেশ্যনটো কৰিবই লাগিব, কিন্তু খোৱা শোৱা এইবোৰ দেউতাৰে বিচৰাৰ দৰে সময়মতে কৰ। তোমালোকে মানে মানুহ মাৰি দিবা দেই। উঠিলি যে, নাখাওঁ। যা, নালাগে খাব, যা
দেউতাৰ একো নোখোৱাকৈ অফিচলৈ গৈছে, তই আধাকুৱাকৈ উঠি যা দে। এই মাৰক আৰু কিমান শাস্তি দিয়। ওমা খাম দিয়া অ, নাকান দিবা না প্লিজ। আৰু তুমি যে ক'লা আজি দেউতাই নোখোৱাকৈ গৈছে বুলি, তই দেৰিকৈ উঠাটো ভুল হোৱা নাই বুলি তোৰ হেনুৱে বদ অভ্যাসটো মই ছাপোৰ্ট কৰিছো। কি এয়া দেউতাৰ অভিযোগ? দেউতাও যে আৰু সেইকাৰণে দেউতাৰে বিচৰাৰ ধৰণে কৰিবি, নহ'লে মোৰ বৰ অশান্তি হৈ। নাই নাই, ইয়াত ধন্যবাদ জনোৱাৰ কোনো কথা নাই। জি পি এফৰ পইচা কেইটাটো আপোনাৰে পইচা। হ'লেও ছাৰ, জি পি এফৰ লোনটোৰ কাৰণে মোৰ এপ্লিকেশ্যনখন আপুনি যে ফৰৱাৰ্ড কৰি দিলে। কৰিবতো লাগিবই, কাৰণ মই ফৰৱাৰ্ডিং অফিচাৰ। মানে ছাৰ, এই আপোনাৰ আগত যে লহকৰ ছাৰ আছিল, তেখেতে আকৌ থাকক দিয়ক। কওকচোন, তেখেতে কি কৰিলে? মানে ছাৰ, হেৰি মানে কিনো মানে মানে কৰি আছে হে, ফৰৱাৰ্ড কৰিবলৈ তেখেতক কিবা এটা বুজিছো উৎকোষ দিব লাগিছিল। কি কৰিব ছাৰ, এনেকেই চলিছে আৰু। চলিছে নহয়, চলাইছে, আপোনালোকে চলাইছে। উপায় নাই যে ছাৰ, লোনটোতো আৰু আমি এনেই নলওঁ, এনেকুৱা এটা প্ৰয়োজন আহি পৰে। কিন্তু সেই বুলি তাৰমানে আপুনি ইয়াৰ আগতেও জি পি এফৰ লোন লৈছে? সেইটো ৰিকভাৰী হৈছে ছাৰ। নাই নাই, মই ষ্টেটমেণ্টখন চাই গম পাইছোঁ আপোনাৰ কোনো ডিউ নাই, নহ'লেতো মই আপোনাৰ এপ্লিকেশ্যন ফৰৱাৰ্ডেই নকৰোঁ। হয় ছাৰ। কিয় ল'লে? এনেকৈ লোন ল'লে যে আফটাৰ ৰিটায়াৰমেণ্ট আপোনাৰ বোনাছ কমি যাব, সেইটো আপুনি জানেনে? জানো ছাৰ, কিন্তু উপায় নাই যে। এইবাৰ বাৰু আপুনি কিয় লোন ল'লে সেইটোকে কওকচোন। মানে ছাৰ, কিনো ক'ম আৰু। লোন কিয় লয় সেইটো কওক। ছাৰ, মাক পুতেকে ফুলিয়া হৈছে, ল'ৰা তিনিটাকৈ টিউচন, তাৰোপৰি কলেজৰ ক্লাছ। তাৰমানে ল'ৰাক পঢ়াবলৈ লোন লৈছে, বৰ ভাল কথা। সিনো কি পঢ়ি আছে? হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰ ছায়েন্সত। পিছে ছাৰ, লোনটো ল'ৰাৰ পঢ়াৰ খৰচৰ বাবে নহয়। তেনেহ'লে মাক পুতেকে আন্দোলন কৰিছে, চাইকেল মাৰি মাৰি বোলে টিউচন আৰু কলেজৰ ক্লাছ সময়মতে পাব নোৱাৰে, গতিকে বাইক এখন লাগিবই। নহ'লে নহ'লে কি, মাকে পুতেকে অনশন কৰিব হেনো। সেইকাৰণে ল'ৰাক বাইক কিনি দিব। কিনো কৰিম, উপায়টো নাই। উপায়টো নাই? এইখিনি কথা মই আগতে জনা হ'লে মই আপোনাৰ এপ্লিকেশ্যন ফৰৱাৰ্ডেই নকৰিলোহেঁতেন ছাৰ। মোৰ দুই নম্বৰ ল'ৰাটো হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়েৰৰ ষ্টুডেণ্ট, সি কিন্তু এই চাইকেল মাৰিয়েই এই টিউচন কলেজ সকলো এটেণ্ড কৰে। অনশন কৰাটো দূৰৰে কথা, বাইক লাগে বুলি সি খুজিবও নোৱাৰে। কিয় জানে? কিয় ছাৰ? উপায় নাই বুলি হাউলি যোৱা মানুহ মই নহয়, সিহঁতে ভালকৈয়ে জানে। সেইটো আকৌ কেনেকুৱা কথা, দেউতাক তুমি কথাটো বুজাই ক'বা। কি যে কথাবোৰ কোৱা নহয়, দেউতাক বুজাম, তাকো মই। অঁ, তেনেহ'লে কি কৰিবা? তাকেই, কি কৰিম তাকে ভাবি পোৱা নাই। তেনেহ'লে এটা কাম কৰিবা, খুৰীদেউকে কথাটো ক'বা। কাক? মাক। অঁ, মায়ে বুজাবলৈ যাওঁতেতো অথন্তৰ হ'ল। কি হ'ল? দেউতাৰ ইগত লাগিল, অভিমানী মানুহ, গতিকে খোৱা বোৱা নকৰাকৈ চাগে অফিচলৈ গ'লগৈ। খুৰীদেউৰ চাগে বৰ বেয়া লাগিছে নহয়? লাগিছে, মায়ে দিনটো একোৱেই খোৱা নাই। আচৰিত! আচলতে কি জানা, দেউতাই আমাক সৰুৰে পৰা শিকাইছে যে ৰাতি সোনকালে শুব লাগে আৰু ৰাতিপুৱা পোহৰ হোৱাৰ সময়ত উঠিব লাগে। আৰ্লি টু বেড এণ্ড আৰ্লি টু ৰাইজ মেক্স এ মেন হেলথি ৱেলথি এণ্ড ৱাইজ। এয়া প্ৰকৃতিৰ নিয়ম, ৰাতি দেৰিলৈকে নেটত বহি ৰাতিপুৱা দেৰিকৈ শোৱাৰ পৰা উঠাটো ভাল অভ্যাস নহয়, বদ অভ্যাস। আৰু এটা বদ অভ্যাসে বহুতকেইটা বদ অভ্যাসৰ জন্ম দিয়ে আৰু এনেকৈ মানুহৰ নৈতিকতাৰ স্খলন হয়। আৰে পিকুদা, তুমিও? দেউতাই তেনেদৰে ভাবে। আৰে, জবটো পাবলৈ হ'লে তাৰ ইণ্টাৰভিউৰ কাৰণে ৱেল প্ৰিপেৰেশ্যনৰ দৰকাৰ, আৰু তাৰ কাৰণেতো তুমি নেটত বহিবই লাগিব, আৰু ৰাতি নেটত বহিলে বহুতো টেকনিকেল সুবিধা থাকে। সেইবোৰ কথাকে দেউতাক কেনেকৈ বুজাও তাকে ভাবিছোঁ। এটা কাম কৰিম দিয়া, দেউতাক কথাটো মই ক'ম। হাত জোৰ কৰিছোঁ, তুমি সেইবোৰ নকৰিবা। কিয়? মায়ে গালি খাব। কোনে গালি দিব? দেউতাই। দেউতাই ক'ব, এজনী ছোৱালীয়ে পিকুৰ ভাল চিন্তা কৰি মোক কিবা ক'বলৈ আহিছে। তাই কোন? পিকুৰ লগত তাইৰ সম্পৰ্ক কি? আৰু তুমি মাকজনী হৈ এইবোৰ কথা নাজানিলা কিয়? এনেকুৱা বহুত কিবা কিবি। ভুল শুদ্ধ উচিত অনুচিত এইবোৰ মই বিচাৰ কৰিব নাজানো, সেই অধিকাৰ আপুনি মোক দিয়াও নাই। তুমি কি ক'ব খুজিছা? মই কি ক'ব খুজিছোঁ মানে, সিহঁতৰ খোৱা বোৱা পিন্ধা উৰা
ৰুচি অৰুচি এই সকলোবোৰতো আপুনিয়ে ঠিক কৰে। সিহঁতক প্ৰপাৰ গাইডেন্সৰ প্ৰয়োজন, গতিকে মই সিহঁতক ঠিক কৰিব লাগিব। কিন্তু সিহঁতেওতো কোনোদিন আপোনাৰ সিদ্ধান্তৰ বিৰোধিতা কৰা নাই। কৰিব নোৱাৰে। মই নাজানো কিয় তোমাক ফোন কৰা নাই। নাই কৰা। তুমি এটা ফোন কৰাচোন। মই ফোন নকৰো। প্লিজ মা। মই ফোন কৰিলে দেউতাই নধৰে। দিয়া ফোনটো মোক দিয়া, মই কৰো। নালাগে নালাগে, মই ফোন কৰিলে দেউতাই কাটি দিয়ে। থ থ নালাগে। এতিয়া মই কি কৰো জানো? যি খুচি তাকে কৰ। খুচিমতে কৰিলে জানো দেউতাই সোধাই এৰিব। দেউতা যে কেতিয়া আহিব? কিয়? কিবা কথা এটা সুধিবলগীয়া আছিল। একো নুসুধিবি। কিয়? কিয় সুধিব নালাগে? অফিচলৈ যাওঁতে মোৰ ওপৰত খং কৰি একো নোখোৱাকৈ গৈছে। এই কথাটোকে তহঁতক কৈ দিয়া বুলি গম পালে লাজ নাপাব নেকি? কি ৰচোন ৰ, কথাটো মই বিকুকহে কৈছিলোঁ। তই কেনেকৈ জানিলি? বিকুৱে কৈছে। দেউতা একো নোখোৱাকৈ অফিচলৈ গৈছে? তই তাৰমানে এতিয়াহে শুনিলোঁ। ধেৰি, মই আকৌ তই সেইটো কথা সুধি আছ বুলিহে ভাবিছিলোঁ। অ' মা, দেউতাৰ বাৰু এতিয়াও খং উঠি থাকিব নেকি? মই কেনেকৈ জানিম? নহয় মানে দেউতাৰ যদি খং উঠি থাকে তেতিয়াহ'লে মোৰ কামটো নহ'ব। তোৰনো কি কাম? পাৰ্মিশ্যন এটা ল'ব লাগিছিল। অ' মা, তুমিয়ে দিয়া না। কিহৰ পাৰ্মিশ্যন? অৰ্ণৱে বাইক কিনিব, তাৰেই পাৰ্টি দিছে। কি? তই পাৰ্টিলৈ যাবি? মোক মাতিছে, যামনে মা? দেউতাৰে যাবলৈ দিলে যাবি। দেউতা যে আহিয়ে নাপালে। আহিব আহিব, আহিলে সুধিহে যাবি। কি বিপদ, পাৰ্মিশ্যন নোলোৱাকৈ এখোজো আগবাঢ়িব নোৱাৰি। চাওঁ বহাচোন। এই ইহঁতে কি কৰিছে? নিজৰ নিজৰ কামত আছে। ই কাৰ পাৰ্টিলৈ যাব খুজিছিল? আপুনিচোন যাবলৈ নিদিলেই। নহয়, এইবিলাক পাৰ্টিত কি চলে তুমি নাজানা নহয়। ঠিকে আছে, আপুনি বেয়া দেখিছে গতিকে যাবলৈ মানা কৰিছে। সি যোৱা নাই। মই মানা কৰাৰ পিছত সিহঁত নাযায়, মই জানো। সি কিন্তু মনটোত বৰ দুখ পাইছে। দুখ? আচলতে সি লাজো পাইছে। লাজ আকৌ কিহৰ? তাৰ লগৰ আটাইবোৰ ল'ৰা পাৰ্টিলৈ গৈছে, তাকো সিহঁতে যাবলৈ লগ ধৰিছিল। সি যাব নোৱাৰিলে যে, মানে আপুনি তাক যাবলৈ নিদিলে যে। তাতকৈ দেখোন তোমাৰহে দুখটো বেছিকৈ লাগিছে। তুমি কি ভাবা, তাক সেই পাৰ্টিলৈ যাবলৈ দিয়াটো উচিত আছিল? মই কি ভুল কৰিলোঁ? ভুল শুদ্ধ উচিত অনুচিত এইবোৰ মই বিচাৰ কৰিব নাজানো। সেই অধিকাৰ আপুনি মোক দিয়াও নাই। তুমি কি ক'ব খুজিছা? মই কি ক'ব খুজিছোঁ মানে, সিহঁতৰ খোৱা বোৱা পিন্ধা উৰা ৰুচি অৰুচি এই সকলোবোৰতো আপুনিয়ে ঠিক কৰে। সিহঁতক প্ৰপাৰ গাইডেন্সৰ প্ৰয়োজন, গতিকে মই সিহঁতক ঠিক কৰিব লাগিব। কিন্তু সিহঁতেওতো কোনোদিন আপোনাৰ সিদ্ধান্তৰ বিৰোধিতা কৰা নাই। কৰিব নোৱাৰে, কাৰণ সিহঁত মোৰ ল'ৰা। সিহঁত ডাঙৰ হৈছে, কাণ সমনীয়া ল'ৰাৰ চকুত চকু পানী দেখিলে মোৰো চকুলো ওলাব খোজে, কাৰণ মই সিহঁতৰ মাক যে। এই ৰাতিপুৱা তুমি পিকুক কিবা কৈছিলা নেকি? কৈছিলোঁ। কি কৈছিলা? কৈছিলোঁ বোলো ৰাতি দেৰিকৈ শুই ৰাতিপুৱা দেৰিকৈ উঠিলে দেউতাৰে বেয়া পায়। সিহঁতে কি ক'লে? সি বোলে ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে। প্ৰিপেয়াৰটো হ'বই লাগিব, কিন্তু প্ৰিপেৰেশ্যন দিনতো কৰিব পাৰি।
পোহ। দেউতা কি পঢ়িছ? মানে দেউতা মই সুধিছো কি পঢ়িছ? বায়োলজি দেউতা। সঁচাকৈয়ে পঢ়িছ জানো? মানে দেউতা মই জানো নাই পঢ়া। চৰি দেউতা, মই মানে তই আপছেট হৈ আছ। চা অপু, তোক মই পাৰ্টিলৈ যাবলৈ মানা কৰিছিলোঁ, কিয় কৰিছিলোঁ জাননে? নাজানো দেউতা। এইবোৰ পাৰ্টিত কি চলে তই জান? এইটো তেনেকুৱা পাৰ্টি নাছিলে। কিহৰ পাৰ্টি আছিল? অৰ্ণৱে এখন বাইক কিনিছে, তাৰেই পাৰ্টি দিছিলে। অৰ্ণৱে পইচা ক'ত পালে? দেউতাকে কিনি দিছে। তেনেহ'লে পাৰ্টিটো দেউতাকে দিছে, নহ'লে অৰ্ণৱেনো ক'ত পইচা পাব? সেইকাৰণে তই পাৰ্টিলৈ যাব নালাগে, কাৰণ পাৰ্টিলৈ গ'লে কাইলৈ তোৰো এখন বাইক ল'বলৈ মন যাব। কিয় যাব? যাব কাৰণ তোৰ বয়সেই সেইটো, তেতিয়া আৰু তোৰ বেছিকৈ পঢ়িবলৈ মন নাযাব। কিয়? কাৰণ তই মোক সদায় বাইক এখন কিনি দিবলৈ কবি, মই তোক সদায় নিদিওঁ বুলি ক'ম, তেতিয়াতো আৰু পঢ়া ক্ষতি হ'ব, পঢ়িবলৈ মন নাযাব। ৰাজ আৰু বিকিয়ে মোক মাতিবলৈ আহিছিলে, কিন্তু মই তই সিহঁতৰ ওচৰত লাজ পালি, কিন্তু সিহঁতৰ মাক দেউতাকৰ ওচৰত তোৰ দাম বহুত বাঢ়ি গ'ল। সিহঁতৰ মাক দেউতাকে ক'ব, দেখিছ অপু কিমান ভাল ল'ৰা, মাক দেউতাকক নসোধাকে সি একো এটা কামেই নকৰে। দেউতা মই মোকনো আৰু কি লাগিছে কচোন, তহঁতক সকলোৱে ভাল বুলি কওক, মইতো তাকেই বিচাৰোঁ। ৰাতিপুৱা তুমি পিকুক কিবা কৈছিলা নেকি? কৈছিলো। কি কৈছিলা? কৈছিলো বোলো ৰাতি দেৰিকৈ শুই ৰাতিপুৱা দেৰিকৈ উঠিলে দেউতাৰে বেয়া পায়। সিহঁতে কি ক'লে? সি বোলে ইণ্টাৰভিউৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে। প্ৰিপেয়াৰটো হ'বই লাগিব, কিন্তু প্ৰিপেৰেশ্যন দিনতো কৰিব পাৰি। নেট চাৰ্চ কৰিবলৈ হেনো ৰাতিহে সুবিধা। কিন্তু অসুবিধাও আছে। আপুনিহে জানিব। তুমিও জানিব লাগে। মই জানি কি কৰিম? জানিব লাগিব, কাৰণ তুমি সদায় ভাবি থাকা যে মই সিহঁতক প্ৰয়োজনতকৈ বেছি শাসন কৰোঁ। মইনো বাৰু কেতিয়া তেনেকৈ ক'লো হয়নে? তুমি নোকোৱা কথাবোৰ বুজিবলৈ মোৰ বৰ এটা অসুবিধা নহয়। তুমি জানানে সিহঁতে সেই স্মাৰ্টফোনবিলাক লৈ পেলাই যে পিটিকি থাকে, ৰেডিয়েশ্যনৰ পৰা সিহঁতৰ কিমান অপকাৰ হয়। গাৰ ওপৰতে সেই ফোনটো লৈ টোপনি গ'লে সিহঁতৰ কিমান ক্ষতি হ'ব তুমি গম পোৱানে? এদিন দুদিনকৈ এইটো অভ্যাসত পৰিণত নহ'বনে? দিয়ক মোৰ টোপনি ধৰিছে। জানো তুমি বুজিবলৈ নোখোজা, মানে নুবুজা। মই সিহঁতক শাসন কৰোঁ সঁচা কথা, কিন্তু মইতো আৰু সিহঁতৰ শত্ৰু নহয়, মই সদায় সিহঁতৰ মংগলটোকেই কামনা কৰোঁ। জানো দিয়ক, এতিয়া শুই থাকক। আগবঢ়ালে সিন্থল কনফিডেন্স প্লাস।